নমস্কাৰ বন্ধুসকল, তো ইয়াৰ আগৰ ভিডিঅ'টোত মই আপোনালোকক প্ৰপাৰ ট্ৰিকটো জনোৱা নাছিলোঁ যে MPLত কেনেকৈ গেম খেলিব। তাৰ পৰিৱৰ্তে মই আপোনালোকক ফ'ল' কৰিবলৈ দিছিলোঁ। মোক MPLত মোৰ ৰেফাৰেল কোডটো ইউজ কৰিবলৈ দিছোঁ, যিটোৰ ফলত বহুতে আচলতে নিগেটিভ কমেণ্ট কৰিছে মোৰ ভিডিঅ'টোত, আৰু বহুতে হয়তো বেয়া পাইছে যে এনেকুৱা ধৰণৰ ভিডিঅ' বনোৱাৰ কাৰণে। একচুৱেলি মোৰ ভিডিঅ'টোত মই উল্লেখ কৰিছোঁ যে এনেকুৱা ধৰণৰ ভিডিঅ' বনালে কমিউনিটি গাইডলাইন ষ্ট্ৰাইক এটা আহে। তো মই অলৰেডি এটা পাইছোঁৱে, পুনৰ এটা পালে মোৰ চেনেলটো 3 মাহৰ কাৰণে টাৰ্মিনেট হৈ যাব। তো সেই ভয়ত মই আচলতে সেই ভিডিঅ'টোত মই প্ৰপাৰ ট্ৰিকটোৰ কথা কোৱা নাছিলোঁ, বাট বহুতে আচলতে বেয়া পাইছে যি ভিডিঅ'টোৰ ফলত, আৰু বহুতেই আচলতে এনেকুৱা কমেণ্ট আহিছে যে তেখেতসকলৰ অল্ড একাউণ্ট হয়, গতিকে ৰেফাৰেল কোড ইউজ কৰিব নোৱাৰে। তো যি কি নহওক, মই আজিৰ এই ভিডিঅ'টোত আপোনালোকক মই প্ৰপাৰ ট্ৰিকটো জনাম, আৰু হয়তো ষ্ট্ৰাইক আহি যাব পাৰে। যদি আহি যায় আপোনালোকে ভিডিঅ'টো দেখা নাপাব, আৰু যদি দেখিবলৈ পাই আছে ভিডিঅ'টো তেনেহ'লে ঠিক আছে, ষ্ট্ৰাইক অহা নাই এতিয়ালৈকে মোৰ চেনেলটোত। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক পুনৰবাৰ কৈছোঁ, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ভিডিঅ'টো শেষলৈকে চাব। কাৰণ চাওক, আধৰুৱাকৈ আপোনালোকে ভিডিঅ'টো চাই যাব, তাৰপিছত আপোনালোকে সেইবিলাক ট্ৰিক ইউজ কৰিব MPL খেলাৰ বাবে, আৰু পিছত আপোনালোকৰ কি হ'ব, একাউণ্টটো যদি বেণ্ড হৈ যায় আপোনালোকে সেইটো কেতিয়াও এক্সেছ কৰিব নোৱাৰিব একাউণ্টটো। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, আপোনালোকে নিশ্চয়কৈ পাৰিব, আৰু উইথাউট বেণ্ডিং আপোনাৰ একাউণ্টটো কোনো ধৰণৰ বেণ্ড নোহোৱাকৈ আপোনালোকে MPL খেলিব পাৰিব। তো সম্পূৰ্ণকৈ প্লিজ চাব, তাৰপিছত সেই ট্ৰিক ইউজ কৰিব। তো মই এতিয়া বহুতেই এনেকুৱা ধৰণৰ কমেণ্ট আহিব, মই জানো এই ভিডিঅ'টোৰ তলত, যদিহে ভিডিঅ'টো বেণ্ড নহয় তেতিয়াহ'লে ভিডিঅ'টোৰ তলত এনেকুৱা ধৰণৰ কমেণ্ট আহিব যে এই ভিডিঅ'টো বেণ্ড হ'বলগীয়া কিটো আছে। তো কিটো আছে সেইটোতো মই নাজানো, বাট আপোনালোকক মই দেখুৱাইছোঁ। এইটো মোৰ ভিডিঅ' য'ত 83 ভিউজ আহিছিল। তো মই আপোনালোকক দেখুৱাইছোঁ মোৰ এইটো ভিডিঅ' য'ত মোৰ 83 ভিউজ আহিছিল। তো চিম্পলি এই ভিডিঅ'টো চাওক, ছেম টাইটেল আছে, ছেম টাইটেলে মই ৰাখিছিলোঁ, আৰু এই ভিডিঅ'টো মোৰ মানে বেণ্ড হৈ গৈছে ইউটিউবৰ ফালৰ পৰা, আপোনালোকে দেখিব পাইছে, মই ইয়াত দেখুৱাইছোঁ। তো 83 ভিউজ কিছুমান ধৰক ডাঙৰ ইউটিউবাৰৰ কাৰণে বহুত সৰু কথা, বাট মোৰ দৰে এজন নতুন ইউটিউবাৰ বা সৰু ইউটিউবাৰৰ কাৰণে 83 ভিউজটো বহুত এটা ডাঙৰ কথা। তো নেক্সট মই আপোনালোকক ষ্ট্ৰাইকটো দেখুৱাইছোঁ। চিম্পলি এইটো আপোনালোকে চাব পাৰে, কমিউনিটি গাইডলাইন যিটো ষ্ট্ৰাইক, মই আপোনালোকক জুম কৰি দেখুৱাইছোঁ। এক্টিভ কমিউনিটি গাইডলাইন ষ্ট্ৰাইকটো প্ৰথমটো ষ্ট্ৰাইক মই এনেকুৱা ধৰণৰ ভিডিঅ'তে পাইছিলোঁ। সেইটো ভিডিঅ'ত একচুৱেলি নহয়, মই বেলেগ এটা ভিডিঅ'ত পাইছোঁ, কিন্তু এনেকুৱা ধৰণৰ ভিডিঅ' আছিল। তো এইটো ভিডিঅ'টো হয়তো আহি যাব পাৰে, যদি নাহে বাৰু ভাল কথা। তো মই আগতীয়াকৈ আপোনালোকক দেখুৱাই ল'লোঁ, যাতে মোক কোনেও মানে মই যে মিছা কথা কৈছোঁ এনেকুৱা ধৰণৰ কমেণ্ট নকৰে। এতিয়া কৈছোঁ ডাইৰেক্টলি ভিডিঅ'টোলৈ, বেছি টাইম ৱেষ্ট কৰি নাথাকোঁ আপোনালোকৰো। তো বন্ধুসকল, মই খুলি লৈছোঁ MPL Pro সেই এপটো। তো চিম্পলি মই MPL Pro অ'পেন কৰিছোঁ। নেটৱৰ্ক কিছু অসুবিধা আছে, অকণমান দেৰি লাগে। তো এয়া মোৰ MPL Pro অ'পেন হৈ গৈছে, আৰু চিম্পলি ইয়াত মই আপোনালোকক দেখুৱাইছোঁ যিকোনো এটা গেম। ধৰক মই কৈছোঁ ৰামি। তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে মোৰ লোকেশ্যন ছাৰ্ভিচটো এক্সেছ কৰিব বিচাৰিছে এপটোৱে। তো চিম্পলি মই ইয়াক ন' থেংকছ কৰি দিছোঁ বৰ্তমানৰ কাৰণে। আৰু মই যিকোনো এটা গেম, ধৰক মই এই প্ৰথম গেমটোতে যাবলৈ বিচাৰিছোঁ, আৰু ইয়াত মোক পুনৰ লোকেশ্যনৰ কাৰণে মানে বিচাৰিছে, লোকেশ্যন দিবলৈ কৈছে। তো চিম্পলি মই ইয়াক ন' থেংকছ কৰিছোঁ। তো এইটো অ'পেন নহয়, আৰু যদি মই ইয়াত গৈ কিনে অ'কে কৰি দিওঁ, অৰ্থাৎ মই লোকেশ্যনটো এক্সেছ কৰিবলৈ দি দিওঁ, তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে আনএবল টু গেট লোকেশ্যন এণ্ড আনএবল টু গেট লোকেশ্যন হৈ আছে। বাট মই যদি ইয়াক লোকেশ্যন অন কৰি ইয়াত লোকেশ্যনটো মই দি দিওঁ, তেতিয়াহ'লে ই হ'ব কি, মই সিদিনা আপোনালোকক যেনেকৈ দেখুৱাইছোঁ যে অসমত বেণ্ড আছে। তো চিম্পলি এতিয়া মই এই গেমটো খেলিবলৈ কি কৰিম, অৰ্থাৎ MPLত যিকোনো গেম খেলিবলৈ কি ইউজ কৰিম তাক ক'বলৈ গৈ আছোঁ। আপোনালোকে চিম্পলি প্লে ষ্ট'ৰত যাব, প্লে ষ্ট'ৰত গৈ আপোনালোকে চাৰ্চ কৰিব ফ্লাই GPS। তো ফ্লাই GPS এপটো মই আপোনালোকক দেখুৱাই দিছোঁ। এইটো হৈছে সেই এপটো। তো চিম্পলি মই ইয়াক অ'পেন কৰি লৈছোঁ। আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব পাৰে, আৰু যদি আপোনালোকে বিচাৰে মই লিংকটো তলত ডিছক্ৰিপশ্যনত ৰাখি দিছোঁ, আপোনালোকে তাৰ পৰা ডাউনলোড কৰিব পাৰে। MPL Pro যিটো এপ হয় তাৰো অৰিজিনেল এপটোৰ লিংক মই ডিছক্ৰিপশ্যনত ৰাখি দিছোঁ, তাৰ পৰা আপোনালোকে MPL Pro এপটো ডাউনলোড কৰি ল'ব পাৰে। তো চিম্পলি এটা এড দেখাব, কিছু সময় অপেক্ষা কৰিব, তাৰপিছত এই এডটো আহিব। এডটো অহাৰ পিছত আপোনালোকে চিম্পলি এডটো ক্ল'জ কৰি দিব। তো যেতিয়া এপটো ক্ল'জ কৰিব, আপোনালোকে এনেকুৱা ধৰণে মেপ দেখিবলৈ পাব, যিটো কমপ্লিট ৱৰ্ল্ড মেপ আপোনালোকে দেখিবলৈ পাব। তো চিম্পলি আপোনালোকে ৱৰ্ল্ড মেপখন জুম কৰিব, জুম কৰি ইণ্ডিয়াত লৈ যাব। ইণ্ডিয়াত লৈ যায় আপোনালোকে যিকোনো এটা লোকেশ্যন ল'ব য'ত MPL এপটো বেন নাই। বেচিকেলি MPL এপটো অসম আৰু ছিকিম
আৰু এটা উৰিষ্যা, এই তিনিখন ষ্টেটত বেণ্ড আছে, তিনিখন নে চাৰিখন ষ্টেটত কিবা বেণ্ড আছে চাই ল'ব আপোনালোকে। তো চিম্পলি মই যদি তামিলনাডু চিলেক্ট কৰোঁ, মই চিম্পলি চিলেক্ট কৰিছোঁ তামিলনাডু। তো তামিলনাডুত মই পিনটো লগাৰ লগে লগে ইয়াত আপোনালোকে দেখিবলৈ পাইছে এড্ৰেছটো কমপ্লিট আহি গৈছে। তো চিম্পলি মই এই এড্ৰেছটোত মই মোৰ মোবাইলটোত ছেট কৰিম, তাৰপিছত আপোনাৰ মই MPL এপটো ইউজ কৰি আপোনালোকক মই দেখুৱাম। তো চিম্পলি মই ক্লিক কৰিছোঁ এই বেনাৰখনত, যিখন ইয়াত দেখি আছে প্লিজ চিলেক্ট দ্য মেনু। তো চিম্পলি মই ক্লিক কৰিছোঁ এই বেনাৰখনত। তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে GPS ছাৰ্ভিচ ৰান। তো চিম্পলি GPS ছাৰ্ভিচ ৰানত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াত ফিক্স লোকেশ্যন মোড, তো চিম্পলি ইয়াক ফিক্স কৰি দিব। ফিক্স কৰাৰ লগে লগে মোৰটো ফিক্সড হৈ গৈছে, বাট আপোনালোকৰ কিছুমান প্ৰব্লেম দেখাব পাৰে যিহেতু আপোনালোকে ফাৰ্ষ্ট টাইম ইউজ কৰিব। তো চিম্পলি মই আপোনালোকক সেইখিনি বস্তু কৈ দিছোঁ। আপোনালোকে চিম্পলি যেতিয়া এনেকৈ ক্লিক কৰিব আপোনালোকক ছেটিংছত যাবলৈ কোৱা হ'ব। ছেটিংছত গৈ আপোনালোকক লোকেশ্যন ছাৰ্ভিচটো অন কৰিবলৈ দিয়া হ'ব। লোকেশ্যন ছাৰ্ভিচটো আপোনালোকে অন কৰি দিব চিম্পলি। তাৰপিছত আপোনালোকক কিছুমান মোবাইলত, মোৰটোতো বৰ্তমান দেখুওৱা নাই, বাট কেতিয়াবা কিছুমান মোবাইলত ইয়াত যিটো আপোনালোকে প্ৰথম অপশ্যনটো দেখিবলৈ পাইছে হাই একুৰেচিৰ সলনি আপোনালোকে ডিভাইচ অনলি কৰিবলৈ ক'ব পাৰে। বা কিছুমান মোবাইলত যদি আপোনালোকৰ যিটো ফ্লাই GPS আছে যদি ৱৰ্ক নকৰে, এৰৰ কিবা দেখাই থাকে, তেনেহ'লে আপোনালোকে GPS ডিভাইচ অনলি কৰি ল'ব। এইটো ইউজ GPS টু ডিটাৰমাইন লোকেশ্যনটো চিম্পলি এইটো চিলেক্ট কৰি ল'ব। বাট যদি নিবিচাৰে একো কথা নাই, এইটো যি আছে তাকে থাকিব দিব, হাই একুৰেচি। তো তাৰপিছত আপোনালোকৰ এটা মোক লোকেশ্যন বিচাৰিব পাৰে। তো মোক লোকেশ্যনটো আপোনালোকে যেতিয়া বিচাৰিব ছেটিংছত যোৱাৰ লগে লগে আপোনালোকৰ মোক লোকেশ্যন যিটো ছাৰ্ভিচ আছে, তো সেই ছাৰ্ভিচটো আপোনালোকৰ তাত দেখিবলৈ পাব। চিম্পলি মোক লোকেশ্যন ছাৰ্ভিচটো এনাবল কৰি দিব। প্ৰায়ভাগ মোবাইলত নিবিচাৰে, বাট যদি কিছুমানত বিচাৰে তেতিয়াহ'লে মই চিম্পলি ট্ৰিকটো কৈ দিছোঁ, নহ'লে আৰু আপোনালোকে পিছত ক'ব যে মোৰ তাত ইউজ কৰা নাই, মোৰ তাত কাম কৰা নাই, মোৰ তাত কেনেকৈ কৰিব লাগিব। তো চিম্পলি মই গোটেইখিনি ট্ৰিক আপোনালোকক কৈ দিলোঁ। তো ইয়াক কৈ মই কাট কৰি লৈছোঁ। আপোনালোকক এটা কথা মন কৰিব লাগে, যেতিয়ালৈকে ফ্লাই GPS যিটো মই ইয়াতে বেকগ্ৰাউণ্ডত ৰানিং কৰি থৈ দিছোঁ, তো চিম্পলি ফ্লাই GPS যিটো এপ আছে সেইটো আপোনালোকে বেকগ্ৰাউণ্ডত ৰানিং কৰি থ'ব লাগিব। আদাৰৱাইজ আপোনালোকে যদি কাট কৰি দিয়ে তেতিয়াহ'লে কিন্তু MPL এপটো চলাবলৈ সক্ষম নহ'ব আপোনালোকে। তো ফ্লাই GPS এপটো যেতিয়ালৈকে ৰানিং থাকিব, অৰ্থাৎ আপোনালোকৰ এতিয়া মোৰ যিটো লোকেশ্যন আছে মোৰ তামিলনাডুত এক্টিভ আছে, গতিকে এইটো আপোনালোকে এনেকুৱা ধৰণৰ এটা চিম্বল দেখিবলৈ পাব যেতিয়ালৈকে এক্টিভ থাকিব ফ্লাই GPS এপটো। তো চিম্পলি এতিয়া মই যদি যাওঁ MPL Pro এপটোলৈ, তো ইয়াত চিম্পলি মই যদি সেই গেমটোকে মই এবাৰ ৰিফ্ৰেছ কৰি লৈছোঁ এবাৰ, যাতে মোৰ লোকেশ্যনটো নতুন লোকেশ্যনটো পাই যায়। তো চিম্পলি মই এই গেমটোকে পুনৰ প্লে' কৰাৰ বাবে চেষ্টা কৰিছোঁ। চিম্পলি ক্লিক কৰিছোঁ। তো ক্লিক কৰাৰ লগে লগে ইয়াত দেখিবলৈ পাইছে মোৰ গেমটো চলিছে, অৰ্থাৎ গেমটো মোৰ ষ্টাৰ্ট হৈ গৈছে ইতিমধ্যে। তো মই আপোনালোকক গেমটো খেলি বেকাৰ টাইম ৱেষ্ট কৰি আপোনালোকক ৰাখিব নিবিচাৰোঁ এই ভিডিঅ'টোত লং টাইমৰ কাৰণে। তাৰপিছত মই আপোনালোকক বেছিক যিখিনি প্ৰচেছ আছে সেইখিনি কৰি দিছোঁ। তো ইয়াত দেখিবলৈ পাইছে মোৰ গেমটো কমপ্লিটলি ষ্টাৰ্ট হৈ গৈছে। এতিয়া মই ইয়াত গেম খেলিব পাৰোঁ। তো মই চিম্পলি এবাৰ গেমটো গোটেই নেখেলোঁ, জাষ্ট পাৰ্টখিনি লৈ দেখুৱাই দিম আপোনালোকক, যাতে আপোনালোকৰ সন্দেহ নহয় যে মই কিবা ফেক বনাইছোঁ আপোনালোকে, কাৰণ বহুতে কমেণ্ট কৰাটো বেছি ভাল যে ফেক ভিডিঅ' কিবা ভিডিঅ' আগতেই কৈ দিব। তো চিম্পলি ইয়াত দেখিবলৈ পাইছে গেমটো লাইভ ৰানিং হৈ আছে। তো চিম্পলি ইয়াক মই ড্ৰপ কৰি দিছোঁ। ড্ৰপ কৰি ইয়াত মই গৈছোঁ এক্সিট। তো চিম্পলি মই এই গেমটো এক্সিট কৰি লৈছোঁ। তো এক্সিট কৰাৰ পিছত এতিয়া মই আপোনালোকক যিটো ইয়াত ভেৰিফাই কৰিব লাগে, যিটো ভেৰিফিকেশ্যন কৰিব লাগে, একচুৱেলি গেমটো আপোনালোকে খেলিব পৰা হৈ গ'ল। তো গেমটো এণ্ড মই লাষ্ট এটা আপোনালোকক ট্ৰিক কৈ আছোঁ, যিটো আপোনালোকে ফ্লাই GPSত মই আপোনালোকক দেখুৱাইছোঁ। ফ্লাই GPSটো চিম্পলি মই অ'পেন কৰি লৈছোঁ। তো আপোনালোকে প্ৰথমতে ধৰক যোনখন মানে ষ্টেট চিলেক্ট কৰিব, ধৰক মই তামিলনাডুৰ যিটো এড্ৰেছ মই চিলেক্ট কৰিছোঁ, যদি মই প্ৰত্যেকবাৰে ধৰক এইবাৰ যদি মই তামিলনাডু চিলেক্ট কৰোঁ, নেক্সট বাৰ যেতিয়া মই MPL খেলিব যাম তেতিয়া যদি মই চিলেক্ট কৰোঁ কিবা এটা বেংগালুৰু বা মুম্বাই কিবা, তো তেতিয়াহ'লে কি হ'ব যে এপটো মানে সন্দেহ হ'ব আপোনাৰ যিটো MPLৰ যিকেইটা মানে মানুহ আছে তেখেতসকলৰ মানে সন্দেহ হ'ব যে আপুনি কিবা এটা হেক বা কিবা এটা কৰি আছে। তো চিম্পলি আপোনালোকে সেই বস্তুটো যাব, ইয়াত যিটো 3টা ডট দেখিবলৈ পাইছে, তো চিম্পলি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত হিষ্টৰী বুলি প্ৰথম অপশ্যনটো দেখিবলৈ পাব, আৰু হিষ্টৰীত ক্লিক কৰাৰ লগে লগে যিটো লোকেশ্যন আপুনি এক্সেছ কৰিছিল আপুনি খেলাৰ সময়ত প্ৰথমবাৰৰ বাবে, তো চিম্পলি সেই লোকেশ্যনটো ইয়াত দেখাব আপুনি যিমান তাত এক্সেছ কৰিছিল। তো চিম্পলি আপোনালোকে সেই লোকেশ্যনটোতে ক্লিক কৰি দিব। এণ্ড আপোনালোকে যিমানবাৰ এক্সেছ কৰে সেই লোকেশ্যনটো বাঢ়ি গৈ থাকিব, বাট একো প্ৰব্লেম নাই তাৰ কাৰণে। আপোনালোকে চিম্পলি যিটো প্ৰথমত থাকে সেই লোকেশ্যনটো ক্লিক কৰিব, দেন আকৌ সেই প্ৰচেছ আপোনালোকে চিম্পলি বেনাৰত ক্লিক কৰিব, GPS ছাৰ্ভিচ ৰান, তো ফিক্স লোকেশ্যন মোড। তো চিম্পলি এইখিনি ট্ৰিক ইউজ কৰিব
ভালদৰে ইউজ কৰিব আপোনালোকে MPL খেলিবলৈ সক্ষম হ'ব এণ্ড ভিডিঅ'টো প্লিজ লাইক কৰি দিব যদি ভাল লাগিল এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নেক্সট ভিডিঅ'টোত মই আপোনালোকক MPLৰ লগত জড়িত বিভিন্ন ট্ৰিকবিলাক শিকাম আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মই আপোনালোকৰ বাবে আগবঢ়াই গৈ থাকিম তো বহুত ট্ৰিক্স লৈ ভিডিঅ'টো বনাইছোঁ যদিহে বেন নহয় আপোনালোকে চাবলৈ পাব এণ্ড চাবলৈ পালে প্লিজ লাইকটো কৰি দিব তো ধন্যবাদ